কতনো কান্দিলো মই নব ময়ো এজনী ছোৱালী হ'ব পাৰোঁ অলপ কেয়াৰফ্ৰী কিন্তু মই তোমাৰ মনৰ দুখবোৰ তোমাৰ চকুতে দেখি পাইছোঁ এইখন কি ঠাই লীনা এইটো খুব ধুনীয়া জেগা বৌ এইবোৰ যোন কিবা মদৰ বটলৰ ফটো অঁকা আছে তুমি ভয় খাইছা নেকি এইবোৰ দেখিবলৈ ভাল লগা কৰিবৰ বাবে ডিজাইন কৰা ফটো এইখন ৰেষ্টুৰেণ্ট আজি আমি ধুনীয়াকৈ খাম এখেতে গম নোপোৱাকৈ বাহিৰত খোৱাটো ভাল নহ'ব ঘৰলৈ যাওঁ বোলা আহা দাদাই তোমাক ইমানকৈ দুখ দিলে তাৰপিছতো তুমি দাদাৰ কথাই ভাবি আছা যে প্ৰতিটো কথাতে দুটা দিশ থাকে এটা ভাল আৰু এটা বেয়া আমি তেওঁ মোক ঘৰলৈ নিনিয়াৰ কাৰণ বেয়াটোহে ভাবি আছোঁ কিন্তু তেওঁতো কিবা ভাল কাৰণতো আজি আমাৰ ঘৰলৈ নোযোৱাকৈ থাকিব পাৰে আৰু তেখেতৰ মুখৰ পৰা কাৰণটো নুশুনালৈকে মই তেওঁৰ প্ৰতি বেয়া ভাব নানো ৰবা সেইকাৰণে অহাটো কি জানি কেঞ্চেলেই হ'ল কিনো ডাঙৰ কথাটো আজিও ছোৱালীজনীক নেদেখিম মানে দেখিবি নহয় আহিব দেও ইয়াতে ৰবলৈ ক'লা যে কিয় মই মেডিচিন এটা লৈ আহোঁ তুমি অলপ ৰবা ঠিক আছে নমস্কাৰ কি ভাবি আছা একো নাই বোলা শুনকচোন জোনালীৰ পৰা গাড়ীটো লক্ষ্য কৰিছো তুমি খুব টেনচনত আছা দেখোন কি হ'ল তোমাৰ জোনালীত ৰৈ থাকোঁতে মই বাৰত ৰাগিনীক দেখিছিলোঁ কি ৰাগিনীক বাৰত তুমিও যে কথা কোৱা নহয় ৰ'দ ৰাগিনী বাৰু বাৰলৈ যোৱা ছোৱালীনে বুজিলোঁ তুমি আজি ৰাগিনীক ঘৰলৈ নিয়াৰ কথা আছিল যে সেই কথাটোৱে তোমাৰ মূৰত সোমাই আছে আৰু সেইবাবে তুমি ৰাগিনীক বাৰৰ সন্মুখত দেখিলা বাৰৰ সন্মুখত বুলি তুমি কেনেকৈ গম পালা কমন চেন্সৰ কথা দিয়াচোন বাৰৰ ভিতৰত থাকিলেতো গাড়ীৰ পৰা তাইক নেদেখা ৰাগিনী ৰাগিনী এতিয়াই গম পাবা ৰাগিনী ঘৰত আছেনে বাৰত আছে তাই ঘৰৰ পৰা বাৰলৈ যোৱা ছোৱালী নহয় এইকেইদিনতে মই তাইক বুজিছোঁ নহয় ৰাগিনী লাভ নাই মা মই বাৰত দেখাজনী ৰাগিনীয়ে হয় তুমি চিয়ৰটো অঁ ৰাগিনীয়ে এনেকুৱা কাম কৰিব পাৰে ফোন এটা কৰাচোন তাইলৈ নকৰোঁ
মোৰ লৰাটোৱে কম কষ্ট পাই আছেনে? বেচেৰাটো এতিয়া মই সেইটোও ক'ব লাগিব। মোৰ ৱাইফে বেলেগ ল'ৰাৰ লগত পাৰত গৈ প্ৰেম কৰি ঘূৰি ফুৰিব আৰু মই চাই চাই হাঁহি থাকিব লাগে। কি কৈ আছে আপুনি? তই ভাত বহালিয়েই নেকি? বহাবলৈ লৈছো, আৰু অলপ সময় ৰবি নেকি? অলপ সময় ৰব লাগে কিয়? সিহঁত আহি যায় যদি? সিহঁতৰ কিবা এটা ডাঙৰ বিপদ হৈছে বুইছ ৰমলা? নহ'লেতো ফোন এটা কৰি হ'লেও কথাটো ক'লেহেঁতেন। মোৰ মতে ৰাস্তাতে আছে, গাড়ী বেয়া হৈছে, আহি ওলাবহি ৰাতি। এটা কাম কৰিবি, ভাত সিহঁতলৈকো একেবাৰে বহাই দে, আহিব সিহঁত। নাহে, মইনাই ৰূপমক ফোন কৰি কৈছে বোলে সিহঁত আহিব নোৱাৰে। ছোৱালীৰ প্ৰতি ইমান মোহ বেয়া অ'। তাই এতিয়া বেলেগ এঘৰৰ বোৱাৰী, তই যিমানে মোহ কৰিবি সিমানে। মোৰ গা বেয়া হওক, মই মৰি থাকোঁ, তোমাৰ কি আহে যায়? তুমিতো ভালে পাবা। আপুনি কি কৈ আছে এইবোৰ? গাত ফুলে পিন্ধিছেনে? তোমাক মোৰ কথাই যিমান পিন্ধিছে, তোমাৰ কামে মোৰ মনটোক হাজাৰ গুণ পিন্ধিছে। মই কি কৰিলোঁ? এতিয়া মই সেইটোও ক'ব লাগিব। মোৰ ৱাইফে বেলেগ ল'ৰাৰ লগত পাৰত গৈ প্ৰেম কৰি ঘূৰি ফুৰিব আৰু মই চাই চাই হাঁহি থাকিব লাগে। কি কৈ আছে আপুনি? যিটো শুনিছা, তোমাক মই যি বুলি ভাবিছিলোঁ সেয়া নহয় তুমি। মোক যদি তুমি ভালেই নোপোৱা, চিধাকৈ নক'লা কিয়? নিজে নি তাৰ সৈতে বিয়া দি দিলোহেঁতেন। কি? মোৰ ৰদলৈ বেয়াই লাগিছে, সি মনটোত কম আঘাত পাইছেনে? ৰাগিনী এনেকুৱা হ'ব বুলি মই ভবাই নাছিলোঁ। ৰাগিনী বাৰলৈ গৈছে কাৰোবাক লগ ধৰিবলৈ, কথাটো বিশ্বাসেই হোৱা নাই মোৰ। মোক বাৰু বিশ্বাস কৰিব নালাগে, ৰদক সুধিবা। সোধাততো সুধিম। ঘটনাটোৰ আঁৰত বেলেগ কিবা ঘটনা আছে যেন অনুভৱ হৈছে। মাথো কেঁচু খান্দোতে সাপ নোলালেই হ'ল। মোক কাটি পেলাব, তথাপিও সন্দেহ নকৰিব। ভাল পালে বিশ্বাস কৰিবলৈ শিকিব, আৰু য'ত বিশ্বাসেই নাই তাত ভালপোৱাও নাই। ইমান কষ্ট নিদিব মোক। মই আপোনালোকৰ দৰে শিক্ষিত নহয়, আপোনালোকৰ দৰে মই কথাও নাজানো, মই বুৰ্বক। আপোনাক সুখী কৰিব পৰা পত্নীও মই হ'ব নোৱাৰিম, সেইটোও সঁচা। মই সৰু ঠাইৰ ছোৱালী, কিন্তু আপুনি কোৱাৰ নিচিনা মোৰ মনটো সৰু নহয়। আনক ঠগিবলৈ দেউতা ৰূপেয়ে নিহিতালে মোক।
আপুনি পুয়া ঘরলৈ নিম বলি আকৌ পিছত নিব নোৱাৰা বুলি কোৱাৰ কাৰণে মোৰ মনটো বহুত বেয়া লাগি আছিল। তাকে দেখি লীনাই মোক ফুৰাবলৈ লৈ গৈছিল। এইটোতো চাই বুজিছো। সাবমিশ্যনৰ ডেট কেতিয়া? এসপ্তাহ দিলেই হৈছে, কিন্তু এটা প্ৰব্লেম হৈছে। প্ৰব্লেম? আপুনি পুৱা ঘৰলৈ নিম বুলি আকৌ পিছত নিব নোৱাৰা বুলি কোৱাৰ কাৰণে মোৰ মনটো বহুত বেয়া লাগি আছিল। তাকে দেখি লীনাই মোক ফুৰাবলৈ লৈ গৈছিল, কিন্তু কলৈ মই নাজানিছিলোঁ। আৰু তাতে লীনাই তাইৰ ভাল পোৱা ল'ৰাজনক চিনাকি কৰাই দিছিলে। কি, লীনাই তোমাক ৰিয়ানক চিনাকি কৰাবলৈ লৈ গৈছিলে? আপুনি চিনি পায়? মই চিনি পোৱাটো বাদ দিয়া, লীনাই তোমাক সঁচাকৈ তালৈ লৈ গৈছিলে? অঁ। লীনা, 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 কি হ'লো, কিয় চিঞৰি আছা? তোমাক এটা কথা সুধিম, তাৰে হা বা না উত্তৰ দিবা। সুধা। তুমি আজি ৰাগিনীক ৰিয়ানক চিনাকি কৰোৱাবলৈ লৈ গৈছিলা? মই নৱ ৰিয়ানৰ সৈতে লগ কৰাব নিছো। কোনে ক'লে তোমাক? কোনে কৈছে মানে? ময়ে কৈছো। চৰি নে নৱ, তুমি চাগে কৰাবলৈ গৈ দাদাক ফাঁকি দি মোৰ নামটো কৈছা। মই একেবাৰে লক্ষ্য নকৰিলোঁ। চৰি, কি কৈছা এইবোৰ তুমি? তুমি চাগে মোৰ স্বভাৱটো নাজানাই, মই মিছা কথা একেবাৰে ক'ব নোৱাৰোঁ। মই যি সুধিছোঁ তাকে কোৱা, তুমি তাইক জোনালীলৈ লৈ গৈছিলা নে নাই? নাই যোৱা। কি কি কৈছা তুমি লীনা? প্লিজ, কাৰোৱে মই এতিয়া একো কথাই শুনিব নিবিচাৰোঁ। তুমি যোৱা। চৰি নৱ, মই মিছা কথা ক'ব নোৱাৰিলোঁ। দাদা, তোমাক পাপা এবাৰ বিচাৰিছিলে। আহা, কালি ৰাতিও মাতিছিলোঁ, নাহিলা, কলৈ গৈছিলা? ৰাগিনীৰ কথাবোৰ ময়ো গম পাইছোঁ। তাইক তুমি সুধিছিলা নেকি তালৈ কিয় গৈছিলে? সুধিছিলোঁ, ফাঁকি দিলে মোক। ফাঁকি? বাদ দিয়া সেইবোৰ কথা, কিয় মাতিছিলা দেউতা সেইটো কোৱা। কথাটো ইম্পৰ্টেণ্ট, কিন্তু এইটো সময়ত তোমাৰ লগত সেইটো কথা পাতোঁ নে নাপাতোঁ তাকেই ভাবিছোঁ। একো নহয় দেউতা, কোৱা। চিয়'ৰ? চোৱা, দেউতা, এইটো দেখোন বহুত কষ্ট কৰি এই টেণ্ডাৰ ৰেডি কৰিছোঁ। এইটো ছাবমিট কৰাৰ পিছত মিনিমাম 10 বছৰলৈ এইটো কণ্ট্ৰেক্ট বেলেগ কোম্পানীয়ে পাব নোৱাৰে। এইটোতো চাই বুজিছোঁ। ছাবমিশ্যনৰ ডেট কেতিয়া? এসপ্তাহ দিলেই হৈছে, কিন্তু এটা প্ৰব্লেম হৈছে। প্ৰব্লেম?
মোৰ মতে এই ফাইলটো বৰুৱাই মোৰ পৰা নিবলৈ বহুত চেষ্টা কৰিব। সেইকাৰণে মই ফাইলটো ঘৰলৈ লৈ আহিছোঁ। ভাবিছোঁ লকাৰৰ ভিতৰতে থওক। থোৱা, কিন্তু লকাৰৰ চাবিটো তোমাৰ হাতত ৰাখিব লাগিব। চাবিটো মোৰ হাতত ৰাখিব লাগিব? মই কথাটো বুজা নাই। এইটো ফাইলৰ বাবে আমাৰ ঘৰত ডকাইতিও হ'ব পাৰে, সেইকাৰণে কৈছোঁ মোৰ লকাৰৰ চাবি তোমাৰ হাতত থাকিলে কোনেও সন্দেহ নকৰে। চাবিটোতো মোৰ হাততো থ'ব পাৰা। জানা কি